কবি দেৱকান্ত বৰুৱা। কবিতাৰ শিৰোনাম লাচিত ফুকন। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ। দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰুধি বীৰ। নৰশোণিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন। জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পচুৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে, কোনে যেন কয় হায় এয়ে সি বিৰাট গড়, যি ঠাই এদিন বলিশাল হ'ল অপৰাধী মাতুলৰ। শুনিছো বন্ধু ইব্ৰাহমৰ কাহিনী বীৰত্বৰ, দেৱতাৰ হকে পুত্ৰ বুকুত সানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা, পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। হে অসমৰ ত্যাগৰ মূৰ্তি, মাতুল ঘাতক নবী, তোমাৰ আৰতি সিদিনা অসম ভাগ্য ৰবি। দেশৰ বাতৰি শুনিবানে বীৰ, নিদিওঁ তোমাক ফাঁকি। তোমাৰ অসম নাই আৰু আজি জকাটোহে তাৰ বাকী। লুইতৰে বিশাল পাৰত নাই আৰু অসমীয়া, মৰি সাজি ঢুকাল সকলো চিন চাব নাইকিয়া। অসমৰ এই কাম্যভূমিত চৰিছে গাধৰ পাল, বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ ছিগিল ছাল। তেওঁতো অকণো কাণসাৰ নাই, কত যে ৰঙেৰে চৰে। এমুঠি দানৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। প্ৰভুৰ কাষত কামৰ মূল্য চৰ ভুকু কিল পায়, তাতো যে সবেও পায় আনন্দ নিৰুপায় নিৰুপায়। হায় সময়ৰ সুত, সিংহৰ হ'ল সন্তান গাধ, অদ্ভুত অদ্ভুত। আনফালে সৌ আপোন অন্ধ নকল নবিচ দল, মুক্তিৰণৰ মক ফাইট কৰি ফাকীৰ আনিছে ঢল। পিয়ানো বজাই পূজাৰ আৰতি বেদীত মমৰ বাতি জ্বলাই আনিব দেশৰ মুক্তি পুৱাব দুখৰ ৰাতি। দেশ জননীয়ে বিনাই শোকত শুনিয়েই আবাহন, মুক্তি পলাল দেখিয়ে পূজাৰ অদ্ভুত আয়োজন। স্বদেশ প্ৰেমৰ কোৱাল সোঁতত দেশ আজি তলমল। স্বদেশৰ গছ, স্বদেশৰ শিল, স্বদেশৰ বাঁহতল, সকলোতে আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে। দেশৰ মানুহ নেখাই মৰিছে, সন্ধান কোনে ৰাখে। বাহিৰত সৌ ঘটে বিপ্লৱ, অশেষ যত্ন কৰি আমি নিৰূপিলো কানিৰ মূল্য কিমানত কেই ভৰি। শাস্ত্ৰৰ তলি উদি হৈ গ'ল নেলাগিল মাথো ঠিত, মৰাও শীত হাল বালে লাগে কেই ধেনু পৰাচিত। ৩০ দিন আৰু ১১ দিনৰ গছকত হাই পৰি, দুখুনী অসম জননীৰ দেহি কুঙা হ'ল হাত ভৰি। বক্তৃতা দি আকাশ কপাই চিঞৰত টেটু ফালি, বাঁহৰ কামিত চূণ সানি লৈ ধৰো আমি ৰণচালি। বছৰি বছৰি স্মৃতি সভা পাতি বীৰ পূজা কৰি বীৰ তোমাৰ, হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবগাৰী দাৰোগাৰ। এইয়ে সি অসম দেশ, দুখৰ কাহিনী কিমান শুনিবা, নপৰিব তাৰ শেষ। দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানি,
তুমিতো দেখিছা মৰণৰ ছাঁ অসম আকাশ চানি স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনাল কোড মন্ত্ৰিত্ব যাৰ শেষ কল্পনা এছেম্বলি যাৰ আশা সিনো কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্মদ ভাষা দেশৰ কাৰণে আজিও বিনাই হেজাৰ ডেকাৰ হিয়া দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী আকৌ এবাৰ ৰঙা কৰি মৰো লুইতৰ বগা পানী